নমস্কাৰ প্ৰিয় দৰ্শকসকল, দৈনন্দিন জীৱনত আমি দেখোঁ যে মানুহে মানুহক বহুতো প্ৰতিশ্ৰুতি দিয়ে। কোনোবা প্ৰেমিকে প্ৰেমিকাক প্ৰতিশ্ৰুতি দিয়ে, প্ৰেমিকাই প্ৰেমিকক প্ৰতিশ্ৰুতি দিয়ে, কোনোবা সংগঠনে ৰাইজক প্ৰতিশ্ৰুতি দিয়ে, মাক দেউতাকে ল'ৰা ছোৱালীক প্ৰতিশ্ৰুতি দিয়ে, ল'ৰা ছোৱালীয়ে মাক দেউতাকক প্ৰতিশ্ৰুতি দিয়ে। আৰু পলিটিকেল পাৰ্টিজে এজেণ্ডাৰ যোগেদি প্ৰতিশ্ৰুতি দিয়ে ৰাইজক, আৰু চৰকাৰেও ৰাইজক প্ৰতিশ্ৰুতি দিয়ে। প্ৰিয় দৰ্শকসকল, আজি মই এই প্ৰতিশ্ৰুতি আৰু একশ্যন এই দুটাৰ মাজত কি পাৰ্থক্য, কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰে মানুহৰ ওপৰত, সেই সম্পৰ্কে আলোচনা কৰিম। প্ৰিয় দৰ্শকসকল, আপোনালোকে চাই আছে পৰিৱৰ্তন আৰু শিক্ষা ইউটিউব অনুষ্ঠান। মই প্ৰেজেণ্ট কৰিছোঁ ডক্টৰ ডলি বুঢ়াগোহাঁই। ঠিক আছে, ভিডিঅ'টোৰ আজি মূল বিষয়লৈ আহোঁ। দৰ্শকসকল, কেতিয়াবা প্ৰেমিকে প্ৰেমিকাক প্ৰতিশ্ৰুতি দিয়ে, মই তোমাক বিয়াৰ পিছত বহুত ভালকৈ ৰাখিম, তোমাক কেতিয়াও কষ্ট নিদিম। আৰু ঠিক তেনেকৈ প্ৰেমিকাই প্ৰেমিকক প্ৰতিশ্ৰুতি দিয়ে যে তোমাৰ ঘৰখনক মই নিজৰ আপোন ঘৰ বুলি ভাবিম। কিন্তু সময়ত কি হয়, সেই প্ৰেমিকজন যেতিয়া তেওঁৰ স্বামী হয়, পতি হয়, তেতিয়া কিন্তু কেতিয়াবা দেখা যায় তেওঁ প্ৰতিশ্ৰুতি ৰক্ষা নকৰে। নিজৰ পত্নীক তেওঁ যিমান পাৰে কষ্ট দিবলৈ কোনো ধৰণৰ কুণ্ঠাবোধ নকৰে। আকৌ পত্নীয়ে কিন্তু কেতিয়াও প্ৰতিশ্ৰুতি মতে নিজৰ মাক দেউতাক আৰু নিজৰ শাহু শহুক কিন্তু বেলেগ বুলি ভাবে, প্ৰতিশ্ৰুতি ৰক্ষা নকৰে। মানে কি, ল'ৰাজনে যি প্ৰতিশ্ৰুতি দিছিলে বিয়াৰ পিছত তেওঁৰ কৰ্ম বা একশ্যনত সেইখিনি ৰিফ্লেক্ট নহয়, তেওঁৰ প্ৰতিশ্ৰুতি কৰ্ম বা একশ্যনত ৰিফ্লেক্ট নহয়, প্ৰতিফলিত নহয়, তেওঁৰ কৰ্মত দেখা নগ'ল। ঠিক তেনেকৈ পত্নীৰ ক্ষেত্ৰতো তেওঁৰ যি প্ৰতিশ্ৰুতি তেওঁৰ কৰ্মত কিন্তু ৰিফ্লেক্ট নহ'ল, যিটোৰ কাৰণে পতি আৰু পত্নীৰ মাজত বিশ্বাস হেৰাই যায়। আৰু ৰিলেশ্যনশ্বিপত সম্বন্ধত কিন্তু মানুহৰ বিশ্বাসেই আটাইতকৈ ডাঙৰ বস্তু। আৰু এই বিশ্বাস কিন্তু প্ৰতিশ্ৰুতিয়ে নানে, এই বিশ্বাস আনে কৰ্ম বা একশ্যনে আনে। যেতিয়া প্ৰতিশ্ৰুতি দিয়া হয়, প্ৰতিশ্ৰুতিয়ে কি কৰে, মনত আশাৰ সঞ্চাৰ জগায় যে আমি আশাবাদী হওঁ। কিন্তু সেয়া বেছি দিনলৈ টিকি নাথাকে। যেতিয়া একশ্যনত ৰিফ্লেক্ট নহয় তেওঁৰ প্ৰতিশ্ৰুতি। ঠিক তেনেকৈ মাক দেউতাকে যেতিয়া ল'ৰা ছোৱালীক কিছুমান কাম কৰাবলৈ, এইটো কৰা মই তোমাক সেইটো দিম, এইটো কৰা সেইটো দিম, এইটো কৰিলে এইটো দিম কয়, তাৰপিছত যদি মাক দেউতাকে সেই প্ৰতিশ্ৰুতি মতে কাম নকৰে, তেতিয়া কিন্তু ল'ৰা ছোৱালীয়ে মাক দেউতাকৰ ওপৰত বিশ্বাস কমি যায়। প্ৰতিটো ক্ষেত্ৰত আমি বস্তুৰ আগত ইনচেণ্টিভ দি পেলাই সিহঁতক কাম কৰাব যদি যাওঁ আৰু শেষত যদি সেইখিনি আমি কৰিব নোৱাৰোঁ, তেতিয়াহ'লে ল'ৰা ছোৱালীয়ে ভাবিব যে মাক দেউতাক মিছাৰ ভাণ্ডাৰ। সেইকাৰণে কেতিয়াবা ল'ৰা ছোৱালীয়ে কিন্তু কয়, তুমি বহুত মিছা কথা কোৱা। মিছা কথা কোৱা বুলি তেওঁলোকে ধাৰণা মনত লৈ লয়। ঠিক তেনেকৈ ল'ৰা ছোৱালীয়ে যেতিয়া মাক দেউতাকক প্ৰতিশ্ৰুতি দিয়ে, মই তোমালোক বুঢ়া হ'লে চাম, সেয়া প্ৰতিশ্ৰুতি, সেয়া মাক দেউতাকক আশা দিয়ে। সেই আশাতে কিন্তু কেতিয়াবা মাক দেউতাকে কি কৰে, নিজৰ সকলো ধন সম্পত্তি ল'ৰা ছোৱালীৰ ওপৰত খৰচ কৰি দিয়ে, সেই আশা। কিন্তু শেষত গৈ কি হয়, ল'ৰা ছোৱালীয়ে সেই একশ্যন নকৰে, কোৱাৰ মতে একশ্যন নকৰে বা কৰ্ম নকৰে। এতিয়া কি হয়, মাক দেউতাক আৰু ল'ৰা ছোৱালীৰ মাজত কি হয়, ৰিলেশ্যনশ্বিপ বেয়া হৈ যায়। ৰিলেশ্যনশ্বিপ বেয়া হৈ যায় কিয় বেয়া হ'ল, বিশ্বাস নাইকিয়া হৈ গ'ল। কিয় বেয়া হ'ল, কিয়নো তেওঁ প্ৰতিশ্ৰুতি মতে একশ্যন বা কৰ্ম নকৰিলে। এই আমাৰ পাৰিবাৰিক ক্ষেত্ৰত বা স্কুলত হোৱা ঘটনা। ঠিক তেনেকৈ কিছুমান আমাৰ পলিটিকেল পাৰ্টিজ আছে, ঠিক তেনেকৈ কিছুমান আমাৰ সংগঠন আছে। সেই সংগঠনসমূহৰ বিশ্বাসত কিন্তু ৰাইজ লানি নিচিগাকৈ ৰাইজে কিন্তু তেওঁলোকক জনমত দিয়ে। কিন্তু শেষত কি হয়, সেই লিডাৰবিলাক যদি বিক্ৰী হৈ যায়, তেওঁলোকে দিয়া ডাঙৰ ডাঙৰ যিবিলাক ভাষণ,
তেওঁলোকে গোৱা যিবিলাক ডাঙৰ ডাঙৰ গান, সেই ভাষণ আৰু গান সেয়া কি? সেয়া ৰাইজক দিয়া প্ৰতিশ্ৰুতি। কিন্তু সেই প্ৰতিশ্ৰুতি মতে যদি তেওঁলোকে কাম নকৰে, মনে মনে তেওঁলোকে কি কৰে? বিক্ৰী যায়গৈ। তেতিয়া কিন্তু ৰাইজৰ সৈতে তেওঁলোকৰ ৰিলেশ্যন বেয়া হয়, ৰাইজৰ তেওঁলোকৰ ওপৰত বিশ্বাস নাইকিয়া হৈ যায়। ৰাইজে কিন্তু যি আশা কৰে সেই আশা ভংগ হৈ যায়। গতিকে একশ্যন কিন্তু ভাষণতকৈ বহুত ডাঙৰ কথা। ইলেকশ্যনত দেখিব পলিটিকেল পাৰ্টিজবিলাকে কি কৰে? ৰাইজক কিছুমান এজেণ্ডাৰ যোগেদি, ভাষণৰ যোগেদি কিছুমান বাক্যবান মাৰে, কিছুমান এনেকুৱা শব্দ এৰি দিয়ে। এটাই শব্দ হওক একদম ৰাইজৰ মন চুই যোৱা শব্দ, সেইটো এটাই বাক্য হওক ৰাইজৰ মন চুই যোৱা বাক্য তেওঁলোকে কয়। সেই বাক্যৰ ওপৰতে, সেই শব্দৰ ওপৰতে ৰাইজে কিন্তু তেওঁলোকৰ জনমত দিয়ে সেই এটা পলিটিকেল পাৰ্টিৰ ওপৰত। কিন্তু কাৰ্যত কি দেখা যায়? যেতিয়া চৰকাৰ গঠন কৰি দিয়া হয়, তাৰপিছত তেওঁলোকে কিন্তু সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰিব নোৱাৰে। সেই প্ৰতিশ্ৰুতি কৰ্মত তেওঁলোকে কিন্তু দেখুৱাব নোৱাৰে, যাৰ বাবে কিন্তু ৰাইজৰ বিশ্বাস নাইকিয়া হৈ যায়। তাৰ বাবে সেই চৰকাৰখনক যি আশাৰে ৰাইজে নিৰ্বাচনত জিকাইছিল, এতিয়া কিন্তু তেওঁলোকৰ ৰিলেশ্যনশ্বিপ ৰাইজৰ সৈতে বেয়া হৈ যায়। তেওঁলোকৰ ওপৰত ৰাইজৰ বিশ্বাস নাইকিয়া হৈ যায়। প্ৰিয় দৰ্শকসকল, ইংৰাজীত এটা কথা আছে, একশ্যন স্পিক্স লাউড দেন ৱৰ্ডছ। এইবিলাক বহুত ডাঙৰ কথা, এইবিলাক বহুত ফিলচফিকেল কথা। তাৰমানে আমাৰ একশ্যন বা কৰ্মইহে আমাৰ মানুহৰ ওপৰত প্ৰভাৱ পেলাব পাৰে আৰু বিশ্বাস জন্মাব পাৰে আৰু আমাৰ সম্বন্ধ মানে ভাল কৰিব পাৰে। কিন্তু ৱৰ্ডছে নোৱাৰে। ৱৰ্ডছে যি আশাৰ সঞ্চাৰ কৰে, যদি সেয়া কৰ্মত পৰিণত নহয়, তেতিয়াহ'লে মানুহৰ চিৰজীৱনলৈৰ প্ৰতি, সেই সংগঠনৰ প্ৰতি, সেই পলিটিকেল পাৰ্টি, সেই চৰকাৰৰ প্ৰতি মানুহৰ বিশ্বাস ভংগ হয়, মোহভংগ হয়। ঠিক আছে প্ৰিয় দৰ্শকসকল, এই যোজনাৰে আজি মই মোৰ ভিডিঅ' শেষ কৰিছোঁ। যদি ভাল লাগিল, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।